নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰি 1149টা পদৰ লাষ্ট ডেট ৰিমাইণ্ডাৰ হিচাপে এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছোঁ। তো কোনকেইটা পদৰ লাষ্ট ডেট, তো ভিডিঅ'টোত মই সকলোখিনি আপোনালোকক জনাই দিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো এইখন হৈছে অফিচিয়েলি এডভাৰ্টাইজ। তো ইয়াতে কনষ্টেবল ফায়াৰৰ পদ মুকলি কৰিছিল CISFৰ ফালৰ পৰা, আৰু ইয়াৰে যিটো অনলাইন প্ৰক্ৰিয়া সেইটো আৰম্ভ হৈছিল 29 জানুৱাৰী 2022তে, আৰু লাষ্ট ডেটটো 4 মাৰ্চ 2022 5টা বজালৈকে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। অৰ্থাৎ আপোনালোকৰ হাতত মাথো 2 দিন সময় আছে। আৰু এই পদকেইটাৰ কাৰণে দৰমহা আহিছে 21,700ৰ পৰা 69,100 টকালৈকে, আৰু ইয়াতে টোটেল পদ মুকলি কৰিছে 1,149টা। আৰু যদিহে আমি অসমৰ কিমান পদ মুকলি হৈছে চাওঁ, তেনেহ'লে ইয়াতে আপোনালোকে দেখা পাইছে 103টা পদ মুকলি কৰিছে অসমৰ কাৰণে, আৰু কেটেগৰী ৱাইজ পষ্টখিনি ভগাই দিছে। আনৰিজাৰ্ভৰ কাৰণে 45টা, EWSৰ কাৰণে 11টা, SCৰ কাৰণে 7টা, ST-ৰ কাৰণে 12টা, আৰু OBCৰ কাৰণে 28টা। টোটেল 103টা পদ মুকলি কৰিছে অসমৰ কাৰণে। আৰু এই পদকেইটাৰ কাৰণে যিটো কোৱালিফিকেশ্যন সেইটো বিচাৰিছে, আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব ছায়েন্স ষ্ট্ৰীমৰ পৰা। আৰু বয়সৰ সময়সীমা বিচাৰিছে, আপোনালোকে 18 বছৰৰ পৰা 23 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু বাকী যিখিনি SC ST কেণ্ডিডেট তেওঁলোকৰ কাৰণে 5 বছৰ ৰিলেক্সেশ্যন আছে, আৰু OBCৰ কাৰণে 3 বছৰ, আৰু ex-servicemanৰ ক্ষেত্ৰত 3 বছৰ। আৰু ইয়াতে আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ডখিনি দিয়া আছে, তো এইখিনি আপোনালোকে চাই ল'ব। আৰু এই পদসমূহত আপোনালোকে অনলাইন এপ্লাই কৰোঁতে এটা এপ্লিকেশ্যন ফিজ দিব লাগিব, তো সেইখিনিও মই আপোনালোকক ইয়াতে দেখুৱাই দিছোঁ। তো 100 টকা আপোনালোকে পে' কৰিব লাগিব। তো যিসকলে ইয়াতে অনলাইন এপ্লাই কৰিম বুলি ভাবিছে, তেওঁলোকে এই ফুল এডভাৰ্টাইজমেণ্টখন এবাৰ ভালদৰে পঢ়ি চাব। আৰু ইয়াৰে যিটো লাষ্ট ডেট সেইটো 4 মাৰ্চ 2022, তো এই 2 দিনৰ ভিতৰতে আপোনালোকে অনলাইন এপ্লাইটো কৰি লওক। তো ভিডিঅ'টো এইখিনি আছিল আপোনালোকক দিবৰ বাবে, আৰু যদিহে আপোনালোকৰ কিবা সুধিব লগা থাকে তেনেহ'লে কমেণ্ট কৰি সুধিব, নিশ্চয় আপোনালোকক ৰিপ্লাই কৰাৰ চেষ্টা কৰিম। তো ভিডিঅ'টো এইখিনিতে সামৰিছোঁ আজিলৈ। ইমানে, জয় আই অসম।